আজি আপোনালোকলৈ লৈ আহিছো মই এটা নতুন ৰেচিপিটো হৈছে ৰাজমাহৰ সবজি। আজি মই এই ৰাজমাহৰ সবজিখিনি কেনেকৈ বনাম আপোনালোকক সকলোখিনি দেখুৱাম। একদম সিম্পল ৰেচিপি, দেখিবলৈ যেনেকৈ ধুনীয়া আৰু খাবলৈ তেনেকৈ টেষ্টি হ'ব। একদম সিম্পল ৰেচিপি, আপোনালোকে সম্পূৰ্ণ চাব এই ৰেচিপিটো। আৰু চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আৰু আহক এই ৰাজমাহৰ সবজিখিনি মই কেনেকৈ বনাইছো আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰোঁ। ৰাজমাহ লৈছো এনেকৈ, এইখিনি মই ধুনীয়াকৈ তিয়াই থৈ দিছিলোঁ ৰাতিপুৱাই। মই এইখিনি এতিয়া মই ধুনীয়াকৈ হেৰি হৈ গৈছে চাওক, আৰু ধুই লৈছে। ধুই পেলাই এইখিনি মই ধুনীয়াকৈ পানীখিনি চাফা কৰি লৈছোঁ আৰু ধুনীয়া কোমলি গৈছে। এইফালে মই লৈ আছোঁ আলু দি মই ৰাজমাহৰ সবজি এটা বনাই দেখুৱাম। আৰু যি যি সামগ্ৰী মই ব্যৱহাৰ কৰিম গোটেইখিনি আপোনালোকক বনাই থাকোঁতে দেখুৱাম। এনেকৈ মই ৰাজমাহখিনি এই কুকাৰত লৈ ল'ম। কুকাৰত লৈ মই ইয়াত 5টামান চিটি মাৰি এইখিনি মই সিজাই ল'ম। এতিয়া ইয়াৰ লগতে মই এই আলুখিনিও দি ল'ম। আলুখিনিও মই একেলগে সিজাই ল'ম ইয়াত। আৰু এতিয়া মই ইয়াত এনেকৈ পানী দি ল'ম। আৰু দি আছোঁ মই এনেকৈ নিমখ, দি আছোঁ মই এনেকৈ তেল অকণমান। তেল দিলে এইখিনি সিজে, ভালকৈ সিজি যায়, পটককৈ সিজে মানে। আৰু ইফালে কুকাৰত চিটি মাৰোঁতে ওপৰলৈ পানীটো ওলাই নাহে। আৰু মই কুকাৰৰ এইখিনিতো এনেকৈ তেল লগাই দিম। তেল লগাই দিলে চিটি মাৰোঁতে পানীখিনি ওপৰলৈ ওলাই নাহে। এতিয়া মই গেছ জ্বলাই লৈছোঁ আৰু গেছৰ ওপৰত মই এনেকৈ কুকাৰটো দি লৈছোঁ। ইয়াত মই 5টা চিটি মই দি ল'ম, তেতিয়া ধুনীয়াকৈ সিজি যাব। এনেকৈ মই 5টা চিটি মাৰিলোঁ চাওক, একদম ধুনীয়া সিজি গৈছে, দেখিছে। আৰু এইখিনি মই এতিয়া অকণমান ঠাণ্ডা হ'বৰ কাৰণে অকণমান ৰাখি দিম মই এক্সট্ৰাকৈ। আকৌ মই এনেকৈ বহাই ল'লোঁ কেৰাহী সবজিখিনি বনাবৰ কাৰণে, ৰাজমাহৰ সবজি। আৰু দি আছোঁ মই এনেকৈ মিঠাতেল। তেল গৰম হৈ গৈছে, মই এনেকৈ গোটা গৰম মছলাখিনি দি আছোঁ। লং, এলাচি, ডালচেনি দিছোঁ, অকণমান জিৰা, গোটা জিৰা দিছোঁ, তেজপাত আৰু দি আছোঁ এনেকৈ মই পিঁয়াজ সৰু সৰুকৈ কাটি লৈছিলোঁ এটা। অকণমান দিছোঁ মই হিং। এতিয়া এইখিনি মই অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। পিঁয়াজখিনি এনেকৈ ৰঙচুৱাকৈ ভাজি ল'লোঁ। আৰু মই এতিয়া ইয়াতে লৈ আছোঁ কেঁচা জলকীয়া, আদা আৰু নহৰু মই এনেকৈ লৈ লৈছোঁ। এইখিনি মই ৰুকি লৈছিলোঁ, এইখিনিও দি লৈছোঁ। এইখিনি এতিয়া ভালকৈ অকণমান সময় মিক্স কৰি ধুনীয়াকৈ ভাজি ল'ম, অকণমান কেঁচা গোন্ধ যোৱালৈ। এটা বিলাহী কাটি লৈছিলোঁ, এইটো দি দিছোঁ। এতিয়া মই শুকান মছলাখিনি ব্যৱহাৰ কৰিম। এতিয়া মই দি আছোঁ প্ৰথমে এনেকৈ নিমখ আপোনালোকৰ সোৱাদ অনুসৰি দিব। আৰু দি আছোঁ মই এনেকৈ ৰেগুলাৰ ব্যৱহাৰ কৰা ৰঙা জলকীয়া, মানে ৰেড চিলি পাউডাৰ। আৰু দি আছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ, কালাৰৰ কাৰণে। এইটো জ্বলা নহয়, কালাৰ হ'ব। হালধি পাউডাৰ, ধনিয়া পাউডাৰ, আৰু মই আগতে মছলাখিনি এনেকৈ মই ভাজি লৈছিলোঁ। ইয়াত মই গোটা জিৰা, গোটা ধনিয়া আৰু চপ আৰু দিছোঁ মই এটা শুকান জলকীয়া দি মই এইখিনি ভাজি এইখিনি মই গুড়ি কৰি লৈছিলোঁ। এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। আৰু মই ইয়াত অকণমান পানী দিম যাতে জ্বলি নাযায় মছলাখিনি। মছলা ভজা মোৰ হৈ গ'ল। দি আছোঁ মই অকণমান চেনি দিলে কালাৰটো ধুনীয়া হয় সবজি। আৰু এইখিনি মোৰ মছলাখিনি ভজা হৈ গ'ল চাওক, মছলাৰ ওপৰত কি ধুনীয়াকৈ তেলখিনি ওলাই আহিছে। আৰু এনেকৈ ভাজিব লাগিব মছলাখিনি, তেতিয়াহ'লে মানে সবজিখিনি খাবলৈ সোৱাদ হয়। আৰু মই এতিয়া দি আছোঁ এনেকৈ সিজাই লোৱা ৰাজমাহখিনি।
দি মই এইখিনি ভালকৈ মিলাই ল'ম। এই ৰাজমাহ সিজোৱা পানীখিনি আপোনালোকে ব্যৱহাৰ নকৰিব। ৰাজমাহ সিজাওঁতে ক'লা ক'লা পানী ওলায়, এই পানীখিনি দিলে চব্জি কালাৰ ক'লা হৈ যাব। সেইখিনি মই পেলাই দিছোঁ। এনেকৈ মই মছলাৰ লগত ৰাজমাহখিনি ভাজি ল'লোঁ। 10 মিনিটমান মই এনেকৈ ভাজিলোঁ। মোৰ ভজা হৈ গ'ল মছলা লগত এই ৰাজমাহ, আৰু মোৰ এতিয়া পানী দিয়া সময় হৈ গৈছে। মই এনেকৈ পানী দিছোঁ। পানী মই বেছি নিদিওঁ, অকণমান মই গ্ৰেভি কৰি ৰাখিম, গ্ৰেভি কৰি। আৰু এইখিনি অকণমান সময় উতলি থাকক। চব্জি মোৰ হৈ গ'ল চাওক ধুনীয়া। আৰু মই এতিয়া দি আছোঁ এনেকৈ গৰম মছলা অকণমান, আৰু দি আছোঁ মই এনেকৈ অকণমান ধনিয়াৰ পাত। আৰু মোৰ চব্জি হৈ গ'ল একদম ধুনীয়া গ্ৰেভি হৈ গৈছে চাওক, দেখিবলৈ ধুনীয়া হৈছে কালাৰটো। আৰু এতিয়া মই নমাই থৈ দিম চব্জি। আৰু এনেকৈ যাওক, মই ধুনীয়াকৈ ৰাজমাহৰ চব্জিখিনি আপোনালোকক মই আজি বনাই দেখুৱালোঁ। একদম চিম্পুল ৰেচিপি আপোনালোকক মই দেখুৱালোঁ। আৰু মোৰ এই ৰাজমাহৰ চব্জিখিনি বনোৱা ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিছে, যদি ভাল লাগিছে মোক এটা ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে এটা লাইক কৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ইমানতে, ধন্যবাদ।